Welcome back to my channel Pakghar and Lifestyle. আজি মই জহা ভুলৰ লগত মাছৰ জোলৰ ৰেচিপি শেয়াৰ কৰিবলৈ ওলাইছো। আশা কৰিছো আপোনালোকে ভাল পাব বুলি। তেনেহলে আহক বনোৱা প্ৰসেসটো চাই লওক। এয়া মই জহা ভুল ব্যৱহাৰ কৰিছো। আপোনালোকৰ ওচৰত যদি জহা ভুল নাই তেনেহলে নৰমাল ভুলো ল'ব পাৰে। আৰু ইয়াৰ লগতে আদা, নহৰু আৰু পিয়াজ আৰু এই গুটেইখিনি মই পেষ্ট বনাই লম। আৰু এটা বিলাহী লৈছো আৰু আলু এফাল। আৰু এয়া চাওক মই মাছ কেপিস ধুনিয়াকৈ ফ্ৰাই কৰি ললো। মাছ কেতিয়াও ডিপ ফ্ৰাই নকৰিব যদি জোল বনাবলৈ লয়। আৰু এয়া মই মিঠাতেল গৰম কৰি লৈছো। আৰু মিঠাতেলখিনি গৰম হলত মই এয়া আদা, নহৰু আৰু পিয়াজ তাৰ পেষ্ট দি দিছো। এনেকৈ পেষ্ট বনাই দিলে জোলকণ অকমান খাবলৈ ভাল হয় আৰু ডাঠো হয়। আৰু এয়া চাওক এইখিনি মই এতিয়া ভালকৈ লৰাই লম। কেঁচা জলকীয়া মই এটা ব্যৱহাৰ কৰিছো। আপোনালোকে জ্বলাটো নিজৰ মতে দি ল'ব। মই জ্বলা হ'বৰ কাৰণে বৰ বেছি জলকীয়া নাই দিয়া, এটাহে দিছো। এয়া হালধি 1 চামুচ। এতিয়া মছলাখিনি ভালকৈ ভাজি লম। মছলাখিনি ভালকৈ ভাজি ল'ব আৰু যেতিয়ালৈকে পিয়াজ, নহৰু তাৰ গোন্ধটো নাযায় তেতিয়ালৈকে ভাজিব। আৰু এইখিনি ভজা হোৱাৰ পিছত মই এয়া বিলাহী যোনটো মই পেষ্ট বনাই থৈছিলো সেয়া দি দিছো। আৰু এতিয়া বিলাহীখিনি দি দিয়াৰ পিছত মই ভালকৈ লৰাই লম। এয়া চাওক এতিয়া মই ভালকৈ ভাজি লম এইখিনি। আন্তাজ মতে নিমখ দি ল'ব। এয়া সৰু চামুচে অকণমান ধনিয়া পাউডাৰ দিছো আৰু এয়া জিৰা পাউডাৰ। আৰু লগতে এয়া হাফ টিস্পুন মই কাশ্মীৰী লাল মিৰ্চ দিছো। যোনটো মই কালাৰৰ কাৰণে দিছো, এইটো অপচনেল হয়। এতিয়া এই মছলাখিনি ভালকৈ ভাজি হৈ যোৱাৰ পিছত এয়া মই ভুল আৰু আলুখিনি একেলগে দি দিছো। এয়া চাওক মই ভুলখিনিও সৰু সৰুকৈ কাটিছো যাতে সোনকালে সিজে আৰু আলুখিনিও দীঘল দীঘলকৈ এইদৰে কাটি দিছো। এতিয়া এইখিনি মই ভালকৈ লৰাই লম আৰু ঢাকন দি কম জুইত সিজাই লম। এয়া দেখিছে ভালকৈ সানি লৈছো মছলাখিনি। আৰু এতিয়া ফ্লেমটো লো কৰি মই ঢাকন দি এইখিনি ভাজি লম। আৰু এইখিনি সিজা মানে মই পানীও গৰম কৰি লৈছো। এয়া সদায় জোলত আপোনালোকে গৰম পানী দিব। আৰু এয়া চাওক মই পানীও উতলাই আছো আৰু মাজে মাজে মই ঢাকনখন অতৰাই ভাজিখিনি লৰাই আছিলো। এয়া চাওক আমাৰ ভাজিখিনি প্ৰায় সিজিছে। মই অকণমান পানী দি দিছো কাৰণ মছলাখিনি অকণমান লাগি গৈছে। এয়া চাওক যাতে একেবাৰে কেৰাহীত লাগি নাযায় তাৰ কাৰণে মই অকণমান পানী দি এইখিনি লৰাই লৈছো। আৰু চাওক যদি কেৰাহীত আপোনালোকৰ লাগি যায় তেনেহলে গোটেই কৰচলিখন ঘঁহি নিদিব। এইদৰে অকণমান পানী দি হাতাৰ বেক সাইডটো এইদৰে লাহে লাহে ঘঁহি দিব। তে চাব ধুনীয়াকৈ এৰাই যাব আৰু আপোনালোকৰ ভাজিকণো জ্বলা জ্বলা গোন্ধ নোলায়। এয়া চাওক এয়া দেখিছে আমাৰ যোনখিনি মছলা লাগি গৈছিলে তলত সেইখিনিও ধুনীয়াকৈ এৰাই গ'ল। আৰু এতিয়া পুনৰবাৰ মই ঢাকন দি এইখিনি সিজাই লৈছো। মই ভুল বা জিকা মই ভালকৈ সিজিলেহে ভাল পাওঁ কাৰণে মই ভালকৈ সিজাই লৈছো। আৰু এয়া চাওক আমাৰ ভুলখিনি সিজিলে আৰু এনেকুৱাতে মই গৰম কৰি থোৱা পানীখিনি দি দিছো। আৰু পানী মই অকণমান সৰহকৈ দিছো যাতে ভালকৈ উতলা আহে। এতিয়া আমি মাছ পিচটো দিম, মই ভালকৈ এইখিনি উতলাম সেইকাৰণে পানী সৰহকৈ দিছো। আৰু এয়া দেখক মই মাছ কেইপিচ দি দিছো কাৰণ অলৰেডি আমাৰ পানীখিনি গৰমে হয় সেইকাৰণে মই লগালগে মাছখিনি দি দিছো। আপোনালোকে যদি ঠাণ্ডা পানী ব্যৱহাৰ কৰে তেনেহলে প্ৰথমতে পানীখিনি উতল আহিবলৈ দিব, তাৰ পিছতহে মাছ কেইপিচ দিব। আৰু এতিয়া মই ফ্লেমটো বঢ়াই দিছো
আৰু এইখিনি মই এতিয়া ভালকৈ উতলাম যাতে মাছৰ যোনটো টেষ্ট সেই টেষ্টটো আমি জোলতো অলপ পাওঁ আৰু মাছ কেইপিছো যাতে মছলা যোনখিনি সোৱাদ সেইখিনি লৈ আৰু এয়া চাওক মই এইখিনি ভালকৈ উতলাই পানীটো অকণমান শুকুৱাই দিম আৰু জোলকণ ডাঠ হ'বলৈ এয়া মই আলু কেইপিচমান এইদৰে ভাঙি দিছোঁ এয়া চাওক আমাৰ জোলকণ কমিলে আগত যিমান দিছিলোঁ তাতকৈ অকণমান কমি গ'ল আৰু শেষত মই এয়া ধনিয়া পাত দি দিছোঁ আৰু আমাৰ ভোলৰ সৈতে মাছৰ জোল ৰেডি এবাৰ এনেকৈ বনাই খাই চাবচোন আৰু মোক জনাব আপোনালোকে কেনেকুৱা পালে আৰু আপোনালোকে যদি ৰেচিপিটো ভাল পাইছে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল থেংক ইউ ফৰ ৱাচিং